ৰাতি 12টা বজাৰ লগে লগে যেতিয়া কোনোবাই হ্যাপি বার্থডেৰ সারপ্রাইজ দিয়েহি তেতিয়া মনটো খুব ভাল লাগে। চাওকচোন, দুটা দুটাকৈ কেক পাইছোঁ ৰাতি 12 বজাত। মোৰ খুব ভাল বান্ধৱী জোনালী, তাই আহিলে নিজৰ পুত্ৰৰ লগত মোক সারপ্রাইজ দিবলৈ আৰু বৰ ধুনীয়া কেক এটা লৈ আহিলে। আৰু এয়া যে লিখিছে ইউ বি মাই নিশ, এইজনী হৈছে মোৰ বেষ্ট ফ্ৰেণ্ড প্ৰিয়ংকা। তাই অৱশ্যে নাই, তাই থাকিব নোৱাৰিলে, গতিকে তাই মোক সারপ্রাইজ এটা কেক পঠাই দিছে আৰু লগতে কিছু চকলেটছ আৰু বৰ ধুনীয়া ধুনীয়া ফুল পঠাইছে। এইখিনি ফুল চাওকচোন বৰ ধুনীয়া, গতিকে মঞ্চত খুব ভাল লাগি যায়। আৰু বাৰ্থডেত চায়ানো হোৱা নাই, ৰিমান অৱশ্যে শুই গ'ল, গতিকে সব ৰৈ আছিলে কেক কাটিবলৈ। 12 বজাত নিজৰ হেপী বাৰ্থডেত কেক কটাৰ মজাই বেলেগ। এয়াও চকলেটৰ ফুলৰ বুকে পঠিয়াইছে মোৰ খুব ভাল বান্ধৱীজনীয়ে। কেক কটাৰ পাছত গোটেইসোপাই এয়া অৱস্থা কৰিলে মোৰ, কিন্তু বাৰ্থডেটো খুবেই স্পেচিয়েল হ'ল মোৰ।